অসমতো সংবাদ মাধ্যম সাংবাদিক বয়কট ট্রেন্ড আগুয়ালি ললে বিরোধী ঐক্যমঞ্চই অসমৰ এটা স্যাটেলাইট চ্যানেল আৰু এজন সম্পৰ্কক বয়কট কৰিব ইণ্ডিয়া এলায়েন্সৰ অধীনস্থ অসমৰ বিৰোধী মঞ্চই অভিযোগ উক্ত চ্যানেল আৰু সম্পৰ্কজনে চৰকাৰৰ ৰক্ষা কবচৰ ভূমিকা গ্ৰহণ কৰা বিৰোধী ঐক্যমঞ্চক তুচ্ছ তাচ্ছিল্য কৰাৰ অভিযোগত এনে সিদ্ধান্ত গ্ৰহণ কৰা বুলি দাবী কৰিলে এপিচিচিৰ সভাপতি ভূপেন বৰাই আলোচনা হৈছে দুটা টিভি চেনেলে মুখ্যমন্ত্ৰীৰ বুলেট প্ৰুফ জেকেটৰ দৰে নিজকে ব্যৱহাৰ কৰি আছে আৰু বিৰোধী সত্তাটোকে তুচ্ছতা চিল্ল ইটিকিং আৰু উপলুঙা কৰি আছে চৰকাৰখনৰ অপকৰ্ম ভ্ৰষ্টাচাৰ দুৰ্নীতিবিলাক ঢাক দিবৰ কাৰণে তেওঁলোকে অহৰহ অনায়াসে প্ৰচেষ্টা কৰি আছে আৰু সেইকাৰণে আমি বিৰোধী দলৰ 15টা দলৰ প্ৰতিগৰাকী নেতাই আমাৰ 26 তাৰিখৰ সভাত কৈছিলে যে এই দুটা চেনেলক আমি বয়কট কৰিব লাগে নাম সবেই জানে নিউজ লাইভৰ কথাটো সবেই জানে আৰু এটা চেনেলৰ এজন এডিটৰ আছে তেওঁ তেজপুৰত বিজেপি টিকেটত MLA খেলিব বিচাৰে সেইটো আমি চেনেলৰ কথা কোৱা নাই কিন্তু তেওঁ মানে বিজেপিৰ টিকেট পাবৰ কাৰণে বিজেপি আৰু চৰকাৰৰ তৈল্য মৰ্দনৰ যিটো সংবাদ মাধ্যমটো ব্যৱহাৰ কৰিছে তাৰ বিৰুদ্ধে প্ৰতিবাদ হ'বলৈ গৈ আছে এতিয়ালৈকে আমি চূড়ান্ত সিদ্ধান্ত লোৱা নাই কিন্তু কেনেকুৱা হ'ব কোনো যাব নালাগে চেনেলটোত আৰু কোনো আমাৰ অনুষ্ঠানত আহিবলৈ দিব নালাগে আৰু কোনো কেতিয়াও ভুলক্ৰমে বাদ দিব নালাগে পিছে বিৰোধী ঐক্যমঞ্চৰ এই সিদ্ধান্তক পলায়নবাদী মনোভাৱৰ পৰিচায়ক আখ্যা দি মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিব তথা ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিতাই সোঁৱৰালে জৰুৰী অৱস্থাত কংগ্ৰেছে সংবাদ মাধ্যমৰ বিৰুদ্ধে গ্ৰহণ কৰা দমনমূলক আচৰণৰ কথা কি বয়কট কি কথা এইটোতো তেওঁলোকে ফেচিষ্ট বুলি যিটো তেওঁলোকে নিজে কয় সেইটো তাৰ এটা পৰিচয় তেওঁলোকৰ যিটো পলায়নবাদ আচলতে তেওঁলোকে মৰ্যাদা সহকাৰে নিজে থিয় হ'ব লাগে সংবাদ মাধ্যমক তেওঁলোকে কি কৰি থৈছিল আমি ইমাৰ্জেঞ্চিত দেখিছোঁ কংগ্ৰেছে ইমাৰ্জেঞ্চিৰ সময়ত সাংবাদিকসকলক সংবাদ পত্ৰক কি কৰিছে আমি দেখিছিলোঁ অসম আন্দোলনৰ সময়ত কেনেকৈ নিগৃহীত কৰিছিল আমি দেখিছিলোঁ তাৰে এটা একো নহওঁতেই এলায়েন্স হওঁতেই তেওঁলোকৰ উৎপাত যদি 30 বছৰ পিছত তেওঁলোকৰ যেতিয়া চৰকাৰ অহাৰ সম্ভাৱনা থাকিব বা চৰকাৰ হৈ গ'ল তেতিয়া কি হ'ব পাৰে আপোনালোকে ভাবিছক গতিকে এইবিলাক হাস্যকৰ কথা বিৰোধী ঐক্যমঞ্চৰ সংবাদ মাধ্যমক বয়কট কৰাৰ ৰাজনীতিক একেমুখে সমালোচনা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ বিৰোধীয়ে বয়কট কৰিলেও ৰাইজৰ মৰমে জীয়াই ৰাখিব সংবাদ মাধ্যমক গণতন্ত্ৰৰ এটা স্তম্ভক আওকাণ কৰি কংগ্ৰেছসহ বিৰোধীয়ে কি বুজাব খুজিছে প্ৰশ্ন ভৱেশ কলিতাৰ বিৰোধী দল ৰাইজৰ লগত নাই আৰু গণতন্ত্ৰ চতুৰ্থ তেওঁলোকে সন্মান কৰিব নাজানে মই এইটোৱেই ক'ম চেনেলকেইটা আৰামছে চলি থাকিব ৰাইজৰ আশীৰ্বাদত আৰু চেনেল দুটা নহয় বুলি আমি কোনো চেনেলতে নাযাওঁ তেতিয়া ৰাইজৰ একো ক্ষতি নহয় ক্ষতি বৰঞ্চ তেওঁলোকৰ হ'ব মই ইমানেই ক'লোঁ বিৰোধী ঐক্যমঞ্চৰ সিদ্ধান্তত আক্ৰমণাত্মক ভূমিকা মন্ত্ৰী ৰঞ্জিত দাস মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ ৰাইজে বয়কট কৰা বিৰোধীয়ে সংবাদ মাধ্যমক বয়কট কৰা কাৰ্যক হাস্যকৰ আখ্যা দিছে মন্ত্ৰীদ্বয়ে গতিকে আমি ভুল কৰিলে আমাক শুধৰাই দিয়া দায়িত্বটো থাকে কাৰণ আমাৰ সংবাদ মাধ্যমত থাকে আৰু সেই সংবাদ মাধ্যমৰ প্ৰতি আমি আস্থাশীল হোৱা উচিত আৰু সেই সংবাদ মাধ্যমক যদি আস্থাত নাৰাখি পেলাই কোনোবাই যদি নিজাকৈ কিবা সিদ্ধান্ত লয় মই তেতিয়া ভাবোঁ যে গণতন্ত্ৰ এটা স্তম্ভকটো নামানে গতিকে সংবাদ পত্ৰ বা সংবাদ মাধ্যমক যি সংগঠনে নামানে সি সমাজৰ কাৰণে যে কিবা কাম কৰিব পাৰিব মোৰ এটা সন্দেহ আছে সঁচা কথা হ'ল হতাশাত যেতিয়া মানুহ গুচি যায় তেতিয়া যি টি কৰিবলৈ ধৰে সমাজৰ গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ বুলি যাক আমি সকলো সময়ত কৈ থাকোঁ তাকো বয়কট কৰিব লাগিলে তাৰ হতাশাৰে বহিঃপ্ৰকাশ হ'ব গতিকে হতাশা হৈছে ভাল কথা আমিও সেই হতাশাবিলাকক লৈ কেনেকৈ তেওঁলোকক অলপ আশা দিব পাৰি তাৰ চেষ্টা আপোনালোকে কৰক সকলোৱে মিলি তেওঁলোকে অলপ আশা দিয়ক স্মৰ্তব্য ইণ্ডিয়া এলায়েন্স গঠন হোৱাৰ পাছতেই ৰাষ্ট্ৰীয় পৰ্যায়তো একাংশ সংবাদ মাধ্যমৰ সাংবাদিক আৰু সম্পাদকক বয়কট কৰাৰ কথা ঘোষণা কৰিছিল বিৰোধী গোটটোৱে ব্যুৰো ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত